অলপ ভালে আছে আৰু আজি যিহেতু ভোগালীৰ মানে ভোগালী উৎসৱ আজি যিহেতু ত' সেইটো কাৰণে একদম ধুনীয়াকৈ ৰাতিপুৱাই উঠি বুঢ়াকৈ গা পা ধুই ল'লোঁ আৰু এতিয়া যিহেতু পূৰা খোৱা বোৱা আৰু একদম পুৰা আৰু আজি চুঙা পিঠা খোৱা হ'ব তাৰপিছত ফল মূল এইবিলাক খাই ললোঁ বাৰু আগতে ফল মূল কণী এইবিলাক বহুত কিবা কিবি বেট খাই ললোঁ পূৰা ধুনীয়াকৈ আৰু মানে কি কওঁ এতিয়া আৰু পুৰা চুঙা পিঠাটো খোৱাহে কথা আৰু এতিয়া চাওক আমাৰ ইফালে বাটৰ পৰিৱেশ মানে কোনো মানুহ নাই আৰু আজি ৰাতিপুৱা সোনকালে ৰ'দটো ওলাইছে চাওকচোন মানে একদম পূৰা আৰু আজি যিহেতু আমাৰ নামৰ অনুষ্ঠান আছে মানে আজিৰ পৰা ষ্টাৰ্ট হ'ব আৰু যিহেতু মাঘ বিহু আহিল ভোগালী উৎসৱ আহিল সেইটো কাৰণে আজিৰ পৰা পূৰা নামৰ মানে ষ্টাৰ্ট হ'ব আৰু অনুষ্ঠানবিলাক সেইটো কাৰণে আকৌ অলপ দেৰিকৈ নামৰ অনুষ্ঠানত যাব লাগিব সেইকাৰণে সোনকালে গা পা ধুই ওলালোঁ আৰু মানে এতিয়া আৰু বেলেগ কাম নাই এতিয়া খাই বৈ পূৰা ওলাম পূজা যোজা কৰা হ'ল মানে আমি ভগৱানে কি পূজা কৰিম আৰু ধুনীয়াকৈ ধূপ চুপ দিয়া হ'ল আৰু এইয়া চাব পাৰি ইমান ধুনীয়া গোটা দৈ গাই দেখি পুৰা একদম খাওঁ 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 মানে একদম দেখি পুৰা আৰু এইফালে চুঙা আৰু চুৰা দৌ আৰু এইফালে আমি ধুনীয়াকৈ এতিয়া ভাতটো খাই লওঁ আৰু এইফালে এতিয়া খাচী লৈ দিছে ধুনীয়াকৈ খাই লওঁ আৰু এতিয়া হয় মোক চাব পাৰে মোৰ মানে ওলাই মানে হৈ গ'ল আৰু ওলাই মেলি বহি গ'ল আৰু এইটো মোৰ ফাইনেল লুক আজি যিহেতু অলপ বেলেগ ৰূপত মানে আজি মই নাগাৰা নবজাওঁ আগতে নাগাৰা বজাইছিলোঁ সেইকাৰণে বেলেগকৈ গৈছিলোঁ আৰু আজি যিহেতু পালিত বহিম সেইটো কাৰণে পালিৰ নিচিনাকৈ ধুনীয়াকৈ ওলাই লৈছোঁ আৰু চাব পাৰে মোৰ এইটো ফাইনেল মানে আজি বহুত একো কৰা নাই বাকীকেইটাকো দেখাই আছিলো ৰ'ব এই ৰাইজ অকল হাই কৰি দিব কি খবৰ নকওঁ কিয়াই মাল চালা খাই লৈছিলো নেকি বিহু আজি কি বেয়া লাগা তাহঁতৰ এইটো আৰু এইফালে আমাৰ ভিতৰত ৰাইজ অকল এইটো গায় বিহু কেনে বিহু কেনে বিহু ওলায় কেনেদৰে বিহু খবৰ হাতে আৰু ফালে আমাৰ চন্দ্ৰমা বাই চববিলাকৰ এনেকৈ ওলাই ৰেডি আৰু চব আৰু এই আমাৰ মাথা কে বাইদেউ আমি ৰাইজসকল আহি পালোঁ নামৰ অনুষ্ঠানৰ ঠাই আৰু এয়া আমাক চাহ খাব দিছে চাহৰ লগত আছে গোলা মানে মিঠাই আৰু আমাৰ ৰাইজৰ পৰা আৰু আমাৰ সৰু বাইছা গৈছিলো আৰু পুৰা ঘৰুৱা আৰু পূৰ্বত আৰু এইটো আমাৰ তৰা よろしくお願いします。Hey guys, uh, ফাইনেলি নাম শেষ হ'ল আৰু শেষ হোৱাৰ পিছত চাব পাৰে আমাৰ এই মানে কাপোৰ চাপোৰ সামৰি আছে যিহেতু ঘৰত যাব লাগিব সেইকাৰণে আৰু এইখন দাদা দাদাহঁতে প্ৰসাদ বনাই আছে দাদা হাই কৰি দিয়া কৰি আৰু এইটো আমাৰ তৰা চাহ চাহ আৰু এতিয়া ভাত পানী খাবগৈ ধুনীয়াকৈ আৰু সেইফালে কণমানি মাইনাটো গান চাবলৈ আমি নাম গাই নাম শেষ কৰো আৰু এতিয়া ঘৰত যাম যেতিয়াৰ কাৰণে ভাত খাব গৈ আছো আমি গোটেইকেইটায়ে আৰু চাব পৰা আমাৰ আমি ভাত খাবৰ কাৰণে বহিলোঁ আহি গোটেইকেইটা ধুনীয়াকৈ আৰু মেলি একদম খাব নাপাওঁ তাই আগলৈ আহিবই লৈছে আৰু এইফালে আমাৰ গোটেইকেইটা ধুনীয়াকৈ ভাত খাবৰ কাৰণে বহি লৈছে আৰু মই এইফালে বহি ল'লোঁ ঘৰত যে একো সপাই আছে খাবা পাৰা নাই অ দাদা কি কি আছে খানা কওকচোন আপুনি এবাৰ কচোন খানা আছে আমাক ভাত ভাতত আছে আজি ফালে ব্ৰইলাৰ আৰু এইফালে চব্জি আৰু এতিয়া তেনেকে ভাতটো খাই লওঁ তাৰপিছতহে লগ পাই আছো আৰু ৰাইজ অকল আমি এতিয়া আন্ধাৰে মুন্ধাৰে গৈ আছোঁ মানে দাদা এটাৰ ঘৰত যোনে নাম মাতিছিল তেওঁলোকক সজাই আছোঁ আৰু চব আন্ধাৰ মানে টৰ্চটো মাৰিহে মোৰ দেখা কৰি দিছোঁ মোৰ খান্ দেখা চুবুৰীয়া আৰু এয়া চাওক কিমান আন্ধাৰ মুন্ধাৰ আৰু কাষত কিবা আছে যদিও দেখা নাপায় মানে আৰু তো আজি ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰি দিছোঁ আৰু দাদাহঁতৰ ঘৰখন দেখাই লওঁ তাৰপিছত সেনেকৈ ভিডিঅ'টো সমাপ্ত কৰি দিম আৰু ইফালে আমাৰ

ইমান মানে আৰু আমাৰ ৰাইজ অকল পুৰা বহি লৈছে আৰু ইয়াতে আৰু <laughs> দাদৰ <laughs>

সাগৰে যুগৰে একদম মানে একদম গা চা বেয়া হৈ আছিলে সেইটো কাৰণে আহি শুনি গ'লোঁ সেইটো কাৰণে ভিডিঅ'টো শেষ কৰিব নহ'ল আৰু ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিছোঁ ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব তো আজিলৈ আহিছোঁ বাই বাই